ভেন্দি পিঁয়াজ বিলাহী আলু কুটি থোৱা হৈছে। এটা কেৰাহীত মিঠাতেল দিম, তেলটো গৰম হ'বলৈ দিম। তাত জিৰা দিলোঁ, জিৰাটো ফুটিবলৈ দিছোঁ। তাত আমি কেঁচা জলকীয়া দিলোঁ দুপিচ। তাৰপিছত আমি তাত পিঁয়াজ দিম, পিঁয়াজটো পাতল পাতলকৈ কাটি লোৱা হৈছে। তাত নহৰু দিলোঁ আৰু বিলাহী দীঘলকৈ কাটি লওঁ। দীঘলকৈ কাটি লোৱা আলু একেলগে দি দিলোঁ। লাই গেছটো কম তাপত থৈ ঢাকি থ'লোঁ। ঢাকন গুচাই অলপ পানী আকৌ ঢাকি থ'লোঁ। তাত জিৰাৰ গুড়ি, ধনিয়াৰ গুড়ি আৰু কেঁচা জলকীয়াৰ গুড়ি দি পেলাই ভালকৈ মিহলাই ল'লোঁ। তাৰপিছত আমি কাটি থোৱা ভেন্দিখিনি দি দিলোঁ। ভালকৈ লাৰি থাকিব লাগিব। অলপমান পানী দি পেলাই আকৌ লাৰিলোঁ, গেছ কমাই কৰি ঢাকি থ'লোঁ। ঢাকনি গুচাই আকৌ এবাৰ লাৰিলোঁ। এয়া তৈয়াৰ আমাৰ মছলা ভেন্দি।